এটা নতুন ভিডিও লৈ আৰু বহুত দিনৰ মূৰত ভিডিও বনাই আছো অলমান ফুৰিব ওলাই যাও বুলি ভাবি আছো তো মিষ্টাৰ ৰঙাটো মস্ত গৰম নিছে সাপু মস্ত ৰদ দিছি বলক মল্লাবাত আহি পালো কোঠি পালো একোলেন তো বলক হুনকালে গৈ টিকেটটো কাটি লও ফাইনালি আহি পালো একোলেন বহুত গৰম নিছিল আজি তানবি কলো আইলো মজা তানবি কেনে লাগিছে ভাই আকিছে যেহেতু বহুত দিনৰ মূৰত আহিছোঁ একলেণ্ডত আকৌ 500 টকা টিকেট থাকোঁতে আহিছিলোঁ আজি 820 ৰুপিজ ল'লে লকাৰৰ কাৰণে তালা লৈ ল'লোঁ 170 ৰুপিজ দি কিনে তানবি মানে ইমান বেছি মজা পাইছে মানে তাই ক'ত যাওঁ ক'ত নাযাওঁ কৰি আছে একদম মানে দৌৰি দৌৰি এইটোত যায় সিটোত যায় সিটোত যায় এতিয়া ফাইনেলি হৈছোঁ আগতে গা চা ধুই ল'ম তানবি এইবাৰ ফাৰ্ষ্ট টাইম আহিছে তাই সেইটো কাৰণে নাজানে তাই এনেকৈ গা ধুবৰ কাৰণে নামি যাব ওলাই চুইমিং পুলত বাপ কি গৰম দিছে ভৰি পুৰি যায় খালী ভৰি চেণ্ডেল পিন্ধা নাই গৰম পকীত খোজ কাঢ়ি কাঢ়ি আহি এতিয়া পানীখিনিত নামি দিয়াৰ লগে লগে ইমান বেছি মজা লাগিছে নহয় আৰু বাপেক জীয়েক একেবাৰে পানী পাই দেখিছে নে নাই একেবাৰে মাকৰ কাৰণে পাত্তাই নাই একলে নাহিব পাই বিৰাট ফূৰ্তি বহুত দিনৰ পৰা কামুৰি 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 মোক লৈ আহিছে যিহেতু তানবিক লৈছোঁ তানবিটো চবতে উঠিব নোৱাৰে আৰু ময়ো অকলে চবতে উঠিব নোৱাৰোঁ মোৰ বহুত ভয় লাগে কিন্তু পিছত আকৌ ভাবিলোঁ ক'তো যদি নুঠোৱে তেতিয়াহ'লে মানে একো ভালে নালাগিব সেইটো কাৰণে মই এইটোত আগবাঢ়ি গৈছোঁ উঠিব কাৰণে কিন্তু চাওকচোন মোৰ ভয় আৰু দেউতাকক সাঁতোৰা দেখা পাই তানবিৰ সাঁতুৰিব বৰ ইচ্ছা সেইটো কাৰণে তাই অকণমান পেটটোত ধৰি পিনে সাঁতোৰাব চেষ্টা কৰি আছিলোঁ তাইও বঢ়িয়াকৈ এনজয় কৰি আছে আৰু তাৰ পৰা এতিয়া আমি এইফালে আহিলোঁ আকৌ কাপোৰটোও ব্লেক পিন্ধি আছোঁ আৰু পিছত বোলে আমি বোলে আফ্ৰিকাৰ পৰা অহা মানুহৰ দৰে হৈ গ'লোঁ বোলে ক'লা আৰু ঘৰত যাই বোলে বোলে কোনো চিনি নাপালাক বোলে চবে বোলে ক'লা ক'ৰ আফ্ৰিকাৰ পৰা আহিছে এইকেইটা খেদ বোলে
মইতো উঠব না বাও আগতে উঠছিল আগৰবাৰ আহতে ভয় লাগছিল কিন্তু মোৰ মই অকলে নোৱাৰো বেলেগ এটা আহি গলো এইফালে এইফালে আৰু এটা নতুনকে বনাই আছে গাইজ ফাইনেলি ভাবিছোঁ ইয়াতে উঠিম উঠিব বিৰাট মন গৈছে মিষ্টাৰ তানবি তলতে থাকিব অকলে অকলে আহিছোঁ ইয়াতে উঠিবৰ কাৰণে পাৰ্টনাৰ পাই গ'লো মোৰ পাৰ্টনাৰ তানবি আৰু দেউতাক চাব দিছে গাইজ উঠি ল'লো কিন্তু এটা আটাৰে ধৰি দিছোঁ গাইজ বহুত দেরি খেলিলো বহুত দেরি এনজয় করে এটা আহি গেছো ড্রেসেস চেঞ্জ করে ভাত খাব গেছো ভাত খাম আয় অর্ডার দিছো দুপ পালানে হ্যাঁ কত যাবা আর তুমি গাইজ এটা ভাত আহি গেল আমার কি আছে তো কি কি দিছা এটু আরে কি হয় চিকেন নি চিকেন আর বলে কি বা আলু ভাজি এ শান্তি হওয়া না রাত যাই তাত যাই যাম তো আর আর যাম ভাল লাগিছে এই গছডালৰ পৰা মধুৰি পাৰি আনিলোঁ পুৰা মধুৰি খাই আছোঁ আকৰাণ্ডৰ ভিতৰত আৰু বিৰাট টেষ্টি মধুৰিটো তাইক যাব দিয়া না তাইক কিয় ধরি রেখেছা তাইক যাব দিয়া না তুমি গেড়ি দিয়াছুন খুন্দা খাব দিয়া না ওইটা ভাঙি ফিল্ম চাবা নাকি সিনেমা
cinema rakho hor cinema spider hor amar ekko chalo kate phutolbo ma phutoi jam Guys, train or uthilu kintu koisil ke sari jon manu lage bole balance kori bokarne train not kintu etia rohon amak dujonok e uthai dise dibine koise muk center ot bohi thakibo karne ekane mur birat bhoy lagise ngonto ebar ailu ami tintay ekane nuthale ebar ekane hi bhabse jane lora tui je yote aisi agoteo nuthalu ebaro tintay aisi uthai de ore eta muk khali lotkai disi majat bohi thakari disi sai ro bhag disi loto ba tokhon bhai disi eta mor majat গধূলি কৰিছিলো ইয়াতে ৰিল ছিল বনালো অলপ আৰু ইয়াতে মিষ্টাৰৰ ছোৱালীক হৈ বেগ লৈ আহো তাৰপিছত আকৌ এটা ৰিল বনাই আমি টাটা বাই বাই Mm-hmm.